Dear student, welcome to my YouTube channel. Shadinota Dibokhor Bishoye 35 ta quiz protijogitar prosno loi ahisu. Aji alochona koribo bisaisu 11 number prosno para. Itimodde ekor para 10 number prosno bishoy moi already video banaisu. Hei video link ei tu video description at diya ase. Tomaloke sai loba. Quiz protijogita tomaloke jodi prothom sthan labh koribo bisara, tetiale tomaloke ei সম্পূর্ণ 35 টা কুইজ তোমালকে চাই লবা আজি আলোচনা কৰিব বিচাৰিছো 11 নম্বৰ প্ৰশ্ন পৰা 11 নম্বৰত আছে মহাত্মা গান্ধীৰ জন্ম কেতিয়া হৈছিল ক 2 অক্টোবৰ 1879 চন 2 অক্টোবৰ 1869 চন 2 অক্টোবৰ 1867 চন ঘ 2 অক্টোবৰ 1896 চন ইয়াৰ উত্তৰ হৈছে খ 2 অক্টোবৰ 1869 চনত মহাত্মা গান্ধীৰ জন্ম হৈছিল 12 নম্বৰ প্ৰশ্ন মহাত্মা গান্ধীয়ে ভাৰতীয় জাতীয় আন্দোলনৰ নেতৃত্ব কেতিয়া গ্ৰহণ কৰিছিল ক 1916 চন খ 1917 চন ঘ 1918 চন ঘ 1915 চন ইয়াৰ উত্তৰ হৈছে গ 1918 চনত মহাত্মা গান্ধীয়ে ভাৰতীয় জাতীয় আন্দোলনৰ নেতৃত্ব লৈছিল 13 নম্বৰ প্ৰশ্ন কোনটো ব্ৰিটিছ মিছনৰ ব্যৰ্থতাৰ পাছত ভাৰতীয় জাতীয় কংগ্ৰেছে ভাৰত ত্যাগ আন্দোলনৰ সূচনা কৰিছিল ক কেবিনেট মিছন খ ক্ৰিপস মিছন গ মন্টেক চেমছফৰ্ড প্ৰতিবেদন ঘ এটাও নহয় ইয়াৰ উত্তৰ হৈছে খ ক্ৰিপস মিছন 14 নম্বৰ প্ৰশ্ন অৰবিন্দ ঘোষ কোন আছিল ক যোগী খ ৰাজনৈতিক নেতা গ মহান লেখক আৰু কবি ঘ ওপৰৰ এটাও নহয় ইয়াৰ উত্তৰ হৈছে ঘ ওপৰৰ এটাও নহয় 15 নম্বৰ প্ৰশ্ন কোন গৰাকী কংগ্ৰেছ নেতাই ভাৰতীয় অসামৰিক সেৱা পৰীক্ষাত উত্তীৰ্ণ হৈছিল ক অৰবিন্দ ঘোষ খ সুভাষ চন্দ্ৰ বসু গ ক আৰু খ দুয়োটা ঘ এটাও নহয় ইয়াৰ উত্তৰ হৈছে খ অৰ্থাৎ ক আৰু খ দুয়োজনেই এই পৰীক্ষাত উত্তীৰ্ণ হৈছিল আজিৰ 16 নম্বৰ প্ৰশ্ন দিল্লী চলো শ্লোগানটো কাৰ ক সুভাষ চন্দ্ৰ বসু খ মহাত্মা গান্ধী গ জৱাহৰলাল নেহৰু ঘ বাল গংগাধৰ তিলক ইয়াৰ উত্তৰ হৈছে ক সুভাষ চন্দ্ৰ বসু 17 নম্বৰ প্ৰশ্ন ভাৰত এক আন্দোলনৰ মূল নেতা কোন আছিল ক জৱাহৰলাল নেহৰু খ সুভাষ চন্দ্ৰ বসু গ মহাত্মা গান্ধী ঘ লালা ৰাজপত ৰায় ইয়াৰ উত্তৰ হৈছে খ মহাত্মা গান্ধী 18 নম্বৰ প্ৰশ্ন ভাৰতে কেতিয়া স্বাধীনতা লাভ কৰে ক 2 অক্টোবৰ 1947 চন 26 জানুৱাৰী 1950 চন 15 আগষ্ট 1947 চন 15 আগষ্ট 1950 চন ইয়াৰ উত্তৰ হৈছে গ 15 আগষ্ট 1947 চন 19 নম্বৰ প্ৰশ্ন মহাত্মা গান্ধীয়ে কিয় অনশন কৰিছিল ক নিজৰ পবিত্ৰতাৰ কাৰণে খ ব্ৰিটিছক ভয় খুৱাবলৈ গ মানুহক প্ৰভাৱিত কৰিবলৈ ঘ ওপৰৰ এটাও নহয় ইয়াৰ উত্তৰ হৈছে ক নিজৰ পবিত্ৰতাৰ কাৰণে প্ৰশ্ন ভাৰতে স্বাধীনতা লাভ কৰাৰ সময়ত ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী কোন আছিল ক ইউনটন চাৰ্চিল খ ক্লিমেণ্ট এটলি গ আৰ্থাৰ জেম বেলফৰ্ড ঘ জন ষ্টুৱাৰ্ট ইয়াৰ উত্তৰ হৈছে খ ক্লিমেণ্ট এটলি